এফালে সফলতা আনফালে নৃশংসতা গড় হত্যা রোধত সফল রাজ্যর বন বিভাগ দুহেজাৰ একৈশ বৰ্ষত ৰাজ্যত মাত্ৰ এটা গড় নিধন চোৰাং চিকাৰীৰ কিন্তু একেটা সময়তে বাক্সাত ভালুক নিধন একাংশৰ গড় হত্যাত সফল ৰাজ্যৰ বন বিভাগ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো কাজিৰঙাত চোৰাং চিকাৰীয়ে গড় নিধন ঘটনাই লাভ কৰিছিল বিশেষ চৰ্চা একৈশ বছৰৰ ভিতৰত দুহেজাৰ তেৰ আৰু চৈধ্য বৰ্ষত সাতাইশটাকৈ গড় নিধন কৰিছিল চোৰাং চিকাৰীয়ে কিন্তু এতিয়া যে পৰিৱেশ সলনি হৈছে বিগত পাঁচ বছৰত চোৰাং চিকাৰীয়ে হত্যা কৰিছিল ঊনৈশটা গড় কিন্তু অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰু বন বিভাগ সকলোৰে সহায় সহযোগিতা আৰু বন বিভাগৰ তীক্ষ্ণ দৃষ্টিৰ বাবে এটা বছৰত মাত্ৰ এটা গড়হে নিধন কৰিবলৈ সক্ষম হৈছে চোৰাং চিকাৰী অসম গৌৰৱ এশিঙীয়া গড়ক ৰক্ষা কৰিবলৈ যেন বদ্ধপৰিকৰ বন বিভাগ ইফালে চোৰাং চিকাৰীক সহযোগ কৰা ষোল্ল বন কৰ্মীক গ্ৰেপ্তাৰ বন বিভাগৰ বিশ বছৰত মানে তো ৰাইনো প্ৰটেকশ্যনত মানে তো মেইনলি যোৱা বছৰ মানে তো এটা মেমৰেবল ইয়েৰ বুলি আমি তো ক'ব পাৰিম গোটেই অসমতে মানে তো পোচিং ফিগাৰ মানে তো বহুত কমিছে গোটেই অসমত মানে তো মাত্ৰ এটা পোচিং হৈছে এইটো কাজিৰঙাত যোৱা বিহু টাইমত এপ্ৰিল বিহু টাইমত এইটো হৈছিলে ইন কেছ অফ মানে তো মানাস আৰু পবিত্ৰ আৰু এইটো ওৰাং তাত এইটো জিৰ' পোচিং এইটো এইটো আছিলে বিভিন্ন এজেঞ্চিবিলাক মিলি এটা ৰাইনো কনজাৰ্ভেশ্যনত মানে তো চিৰিছ লোৱাৰ কাৰণে তেনেধৰণে ৰিজাল্ট আমি তো পাইছোঁ এইটো কাৰণে মানে তো সকলো ইয়াতে থকা মানে তো ষ্টেক হোল্ডাৰ হিচাপে থকা মেইনলি আমাৰ এইটো আসাম পুলিচ আৰিয়াৰ এইটো আমাৰ মেইনলি কাজিৰঙা ওচৰত থকা মানে তো পাঁচকোন জিলাৰ মানে তো ডেপুটি কমিশনাৰ ফ্ৰিঞ্জ ভিলেজাৰ্ছ আৰু বিভিন্ন আমাৰ এন জি অ' সকলোক মানে তো আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তৰফৰ পৰা আমি ধন্যবাদ জনাইছোঁ বন বিভাগৰ এই সফলতাৰ মাজতে এই দৃশ্য বাক্সাৰ শালবাৰীৰ চাওক নিৰ্দয় জীৱশ্ৰেষ্ঠৰ নৃশংসতা আনন্দ বজাৰ কয়মৰীৰ পাল্লা নৈৰ পাৰত এটা ভালুক পোৱালি নিধন কৰি পুতি থলে একাংশই বন্যজন্তু নিধন কৰি আখুই তৃপ্তি লাভ কৰা একাংশই বালিত পুতি থলে এটা ভালুক চাওক কিদৰে মানাহ অভয়াৰণ্যৰ বন বিভাগৰ লোকে খান্দি খান্দি উলিয়ালে ভালুকটো আমি খবৰ পাই আহিছোঁ এটা ভালুকৰ পোৱালি এইবিলাক পুতি থৈছে আহি আমি ভালুকৰ পোৱালি ফৰেষ্ট অফিচিয়েল চাবলৈ আহিছোঁ ভালুকৰ পোৱালিটো খান্দি উলিওৱা হৈছে পৰৱৰ্তী সময়ত আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব তেওঁলোকৰ বিৰুদ্ধে আৰু যিসকলে এইটো কাম কৰিছে তেওঁলোকৰ বিৰুদ্ধে যথেষ্ট আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা ভালুক নিধন কৰি পুতি থোৱা ঘটনাই এতিয়া সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য ভালুক হত্যাত নুৰছান আলী মমিন আলীৰ লগতে আন দুই জড়িত থকাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে বন্যপ্ৰাণী নিধন কাৰ্যত জড়িত এই নৰাধম কেইটাক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিবলৈ সক্ষম হ'বনে বন বিভাগ সিও এক ডাঙৰ প্ৰশ্ন বোকাখাতৰ পৰা ত্ৰিনয়ন বৰা আৰু শালবাৰীৰ পৰা কৃষ্ণ সূত্ৰধাৰৰ ৰিপৰ্ট দ্য নিউজ প্লাছ